গুৱাহাটীৰ শেহতীয়া পৰিস্থিতিৰ সন্দৰ্ভত জি এম চি এইচৰ অধীক্ষক অভিজিত শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। জি এম চি এইচত বৰ্তমান 40খনমান বিচনাহে খালী হৈ আছে। ভেকচিন দি থকা হৈছে আৰু দুই এদিনতে আহি পাব লক্ষাধিক ভেকচিন। তাৰ পাছতে অধিক ত্বৰান্বিত কৰা হ'ব ভেকচিন প্ৰদানৰ কাম। গুৱাহাটীৰ ৰেলৱে ষ্টেচন পল্টন বজাৰ ৰেলৱে ষ্টেচনত প্ৰতিদিনেই প্ৰায় 35ৰ পৰা 40জন কভিড পজিটিভ লোক ধৰা পৰিছে আৰু সাজু হৈ আছে স্বাস্থ্য বিভাগ। এই মন্তব্য কৰিলে অভিজিত শৰ্মা। ৰেলৱে ষ্টেচনত 34 টোটেল আজি এক্টিভ কেছেছ 1029 আছে আৰু আমাৰ এপ্ৰক্সিমেটলি 40খনমান বেড খালী আছে। এতিয়া মই কালিও কৈছিলোঁ আমাৰ সেই 40-45 বেডছৰ ভিতৰতে ৰোটেশ্যন হয়, কেলে আজিও 7 ডে বহুত পেচেণ্টৰ হৈছে। চ' উই এক্সপেক্ট এবাউট 60-70 ডিচাৰ্জেছ এণ্ড ইন ৰেচিপ্ৰকেল আমি ইমানখিনি বেমাৰী আমাৰ এডমিশ্যনো হয়। সেইকাৰণে আমাৰ সেইটো ইটছ আণ্ডাৰ কণ্ট্ৰল বেড হিচাপে পজিশ্যন হিচাপে চাই। তাৰপিছত যোৱা 24 ঘণ্টাত পল্টন বজাৰ আৰু মালিগাঁও ৰেলৱে ষ্টেচনত 34টা পেচেণ্ট ডিটেক্ট হৈছে, হুইচ ইজ ফিগাৰ ইজ শ্লাইটলি লোৱাৰ দেন তাৰ আগদিনা। এয়াৰপৰ্টত 55টা হৈছে আৰু আজি ৰাতিপুৱা 6টা বজাৰ পৰা 10টালৈকে ৰেলৱেত আমি এটা পেচেণ্টো পোৱা নাই ৰেলৱে ষ্টেচনৰ পৰা, আৰু এয়াৰপৰ্টৰ পৰা খালি 5টা। এইটো অকণমান ডিক্লাইনিং ট্ৰেণ্ডৰ ফালে গৈছে, ডেটছ এ পজিটিভ চাইন ফৰ অল অফ আছ। বাট অন দ আদাৰ চাইড অফ ইট, কালি 72,405 কেচেছ টেষ্ট কৰা গৈছিল, তাৰ ভিতৰত 2,384 পজিটিভ ওলালে, ডেট ইজ এপ্ৰক্সিমেটলি 3.29%। সেই পজিটিভিটি ৰেটটো অকণমান বাঢ়িছে, বাট উই কেন ষ্টে ডেট ইটছ ষ্টিল মেনেজেবল এটলিষ্ট আপ টু 5%। কামৰূপত 883 কেচেছ হৈছে, আমাৰ কালিতকৈ বাঢ়িছে 100 কেছ, বাট ডেট 100 প্লাছ মাইনাছ ইজ অলছ' মেনেজেবল। চ' তাতকৈ বাঢ়িব নালাগে। দিজ ফিগাৰ্ছ আই এম ছেইং, কেলে মই এইবোৰ কৈ আছোঁ, কেলে মানুহে এটা কথা বুজি পাব লাগিব কি মাস্ক পিন্ধিব লাগিব, আননেচেচেৰী বাহিৰত ওলাই আহিব নালাগে। যদিও আমি দেখিছোঁ লাষ্ট এসপ্তাহৰ পৰা মানুহ অহা ৰাস্তাত অহা কমিছে, ডেটছ এ ভেৰি গুড চাইন, সজাগত বিহেভিয়াৰ পিপল আৰ মেইনটেইনিং। আৰু 3 নম্বৰ কথা, অ'ভাৰ ক্ৰাউডিং কৰিব নালাগে। আৰু তাৰপিছত ইফ ইউ আৰ টকিং এবাউট ভেকচিনেশ্যন, আমাৰ ভেকচিনেশ্যন চলিয়ে আছে। কালিও আমি 780-790 দিছোঁ, আজিও আমি ভেকচিনেশ্যন এতিয়া আমাৰ ওচৰত 600-700 টোকেন অলৰেডি দিছোঁৱে এক্সট্ৰাকৈ, আমাৰ 750-800, ডেট ইজ দ্য মেক্সিমাম লেভেল অফ ভেকচিনেশ্যন উই কেন গিভ with the present vaccinator status. I'll be able to comment about Guwahati Medical College, but as informed by the government, vaccine ajwa kali rati aha kotha ase, so definitely 2 lakh vaccine ahile that will be boosted. So it's a dynamic thing, vaccine to jodi ami regularly 700-800 60,000 ভেকচিনেশ্যন হয় দিনত, তেতিয়াহ'লে অকণমান কমি যাব পাৰে, কিন্তু ডেট ডাজেণ্ট মিন ডেট ভেকচিনেশ্যন নাই। আৰু মানুহবোৰক আৰু এটা কথা কওঁ কি কি হৈছে, মানুহবোৰে নিজৰ সময়মতে 4টা বজাত আহিছে ভেকচিন ল'বলৈ, 5টা বজাত আহিছে গধূলি, তেতিয়া আমাৰ ডাক্তৰবোৰৰ বা আমাৰ ভেকচিনেটৰবোৰৰ ইট ইজ টাইম ইজ অ'ভাৰ, ইটছ ভেৰি ডিফিকাল্ট। ইউ কণ্টিনিউ ভেকচিনেটিং ফ্ৰম 9 o'clock টু 5 o'clock, সেইকাৰণে উই ৰিকুৱেষ্ট পিপল শ্বুড কাম ইন এ ডিচেণ্ট টাইম, আহক ভেকচিনেশ্যন কৰক, লাইনত থিয় হ'ব লাগিব। আগতেতো মানুহ ভেকচিনেশ্যনৰ কাৰণে নগৈছিলে, এতিয়া যিহেতু সেই ৰিলেক্টেঞ্চিটো নোহোৱা হৈছে, স্পেচিং কৰি পেলাই মানুহবোৰ আহিলে আমাৰ কাৰণে ভাল। আমাৰ অলৰেডি আমাৰ টেংক আছে, অক্সিজেন জেনেৰেটৰ 3টা আছে, আমাৰ কনচেনট্ৰেটৰ্ছ মোৰ দেন 500 আছে, তাৰপিছত আমাৰ বাল্ক চিলিণ্ডাৰ্ছ এক্সট্ৰা চিলিণ্ডাৰ্ছ আছে 300।
সো 300-400 সিলিন্ডার্স আছে আমার বাল্ক। সো এতিয়ালৈকে তো আমার নাই, পজিশনটো ঠিকে, ভেরি গুড। সো লেটস হোপ এনেকুৱা সিচুয়েশ্যন নাহে য'ত মেডিকেল কলেজত আমাৰ অক্সিজেনৰ দিগদাৰী হয়। আমাৰ যোনবোৰে পজিটিভ হৈছে আদাৰ দেন কোভিড ওৱানৰ যোনজন ডক্টৰ শুভজিৎ, তেখেত ডাইৰেক্টলি ইনভলভ উইথ পেচেণ্টছ, হি হেজ বিকাম পজিটিভ। কিন্তু বাকী কোনো পজিটিভ পেচেণ্টছ, তাহাঁতৰ ডক্টৰ্ছ কোনো পজিটিভ হোৱা নাই। হু ইজ ইন ডাইৰেক্ট কণ্টেক্ট উইথ দ্য পেচেণ্টছ, কাৰো একো হোৱা নাই। আৰু এনেই আপুনি যোনটো শুনিছে সেইটো ৰিজনেল ডেণ্টেল কলেজৰ পৰা 6 জন PRCA বাহিৰলৈ ফুৰিবলৈ গৈছিল, যুৱতী আহি পজিটিভ।